সুপ্রভাত, নমস্কার, এতিয়া বাতৰিলৈ স্বাগতম। ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। নাগপুৰত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰএছএছৰ মুখ্য কাৰ্যালয়ত উপস্থিত হৈ মোহন ভাগৱতক সাক্ষাৎ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীৰ দায়িত্বভাৰ গ্ৰহণৰ পিছত প্ৰথমবাৰৰ বাবে নাগপুৰত উপস্থিত হৈ আৰএছএছ প্ৰধানগৰাকীক সাক্ষাৎ কৰে হিমন্ত বিশ্ব শৰ্মাই। মোহন ভাগৱতৰ সাক্ষাতৰ লগতে ৰেশমবাগ স্মৃতি মন্দিৰ দৰ্শন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আনহাতে নাগপুৰৰ ডক্টৰ হেগ্ৰেৰাৰ স্মৃতি মন্দিৰো দৰ্শন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীগৰাকীৰ লগত উপস্থিত থাকে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাং। উল্লেখযোগ্য যে বৃহস্পতিবাৰে নিশা দিল্লীলৈ ৰাওনা হোৱা মুখ্যমন্ত্ৰীগৰাকীয়ে শুকুৰবাৰে পুৱাই উপস্থিত হয় নাগপুৰত। ইপিনে দিল্লী আৰু নাগপুৰৰ ভ্ৰমণ সামৰি শনিবাৰে গুৱাহাটীলৈ উভতিব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ৰাজ্যত কিছু হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ। শুকুৰবাৰে কৰোণাৰ সংক্ৰমণ 2.16% হ্ৰাস পাইছে। বিগত 24 ঘণ্টাত 3,666 কোভিড পজিটিভ ধৰা পৰিছে। কামৰূপ মহানগৰত কৰোণাত আক্ৰান্ত হৈছে 341। শুকুৰবাৰে ৰাজ্যত 29 কোভিড ৰোগীৰ মৃত্যু হৈছে। ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 88.83%। ৰাজ্যৰ খবৰ জনাইছোঁ, কিছু হ্ৰাস পাইছে কৰোণাৰ সংক্ৰমণ। শুকুৰবাৰে কৰোণাৰ সংক্ৰমণ 2.16% হ্ৰাস হৈছে। বিগত 24 ঘণ্টাত 3,666 কোভিড পজিটিভ ধৰা পৰিছে। কামৰূপ মহানগৰত কৰোণাত আক্ৰান্ত 341। শুকুৰবাৰে ৰাজ্যত 29 কোভিড ৰোগীৰ মৃত্যু হৈছে। ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 88.83%। মহানগৰীত অব্যাহত আছে ড্ৰাগছ বিৰোধী অভিযান। হোটেল ৰেডিছন ব্লুৰ সমীপত আৰক্ষীৰ অভিযান। বকুল পথৰ বিক্ৰমজিৎ দাস নামৰ এজনক আটক। বিক্ৰমজিতৰ ঘৰৰ পৰা বহু ড্ৰাগছ জব্দ কৰা হৈছে। এখন বাইক আৰু এখন চাৰিচকীয়া বাহনো জব্দ কৰা হৈছে। বিক্ৰমজিতৰ লগতে আন তিনি যুৱকক আটক কৰা হৈছে। ধৃত বিশাল দত্ত, বিকাশ বৈশ্য, দেৱাশীষ ডেকা। ৰাজ্যত এতিয়া ড্ৰাগছৰ বিৰুদ্ধে জোৰদাৰ গতিত অভিযান চলি আছে। মহানগৰীতো অব্যাহত আছে এই অভিযান। হোটেল ৰেডিছন ব্লুৰ সমীপত আৰক্ষীয়ে অভিযান চলাই বকুল পথৰ বিক্ৰমজিৎ দাস নামৰ এজনক আটক কৰা হৈছে। বিক্ৰমজিতৰ ঘৰৰ পৰা বহু ড্ৰাগছ জব্দ কৰা হৈছে। এখন বাইক আৰু এখন চাৰিচকীয়া বাহনো জব্দ কৰা হৈছে। বিক্ৰমজিতৰ লগতে আন তিনি যুৱকক আটক কৰা হৈছে। তেওঁলোক হ'ল বিশাল দত্ত, বিকাশ বৈশ্য আৰু দেৱাশীষ ডেকা। এইবাৰ দলঙৰ খুঁটাত উঠিল 16-চকীয়া ট্ৰাক। শুনিলে আচৰিত যেন লাগিলেও এক অদ্ভুত দুৰ্ঘটনা সংঘটিত হৈছে কৰিমগঞ্জত। কৰিমগঞ্জ বাইপাছৰ 8 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আচৰিত ধৰণে দুৰ্ঘটনাত পতিত হয় এখন 16-চকীয়া ট্ৰাক। অৱশ্যে এই ভয়ংকৰ দুৰ্ঘটনাত সৌভাগ্যক্ৰমে ৰক্ষা পৰে চালক হেণ্ডিমেন। কিন্তু এই ভয়ংকৰ দুৰ্ঘটনাটো কেনেদৰে সংঘটিত হ'ল সেয়া এতিয়াও ৰহস্যৰ মাজত। ইপিনে লোহাৰ দলঙৰ খুঁটাত ট্ৰাকৰ সন্মুখভাগ উঠি যোৱাক লৈ অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। ইতিমধ্যে ছ'চিয়েল মিডিয়াতো ভাইৰেল হৈ পৰিছে দুৰ্ঘটনাৰ এই দৃশ্য। এই দৃশ্য আপোনালোকক দেখুৱাইছোঁ। কৰিমগঞ্জত এই দুৰ্ঘটনা সংঘটিত হৈছে। দলঙৰ খুঁটাত উঠিলগৈ এই 16-চকীয়া ট্ৰাকখন। শুনিলে আচৰিত আচৰিত যেন লগা কিন্তু বাস্তৱ ছবি। কৰিমগঞ্জ বাইপাছৰ 8 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এনেধৰণেই দুৰ্ঘটনাত পতিত হ'ল এইখন 16-চকীয়া ট্ৰাক। অৱশ্যে এই ভয়ংকৰ দুৰ্ঘটনাত সৌভাগ্যক্ৰমে ৰক্ষা পৰে চালক হেণ্ডিমেন। কিন্তু এই ভয়ংকৰ দুৰ্ঘটনাটো কেনেদৰে সংঘটিত হ'ল সেয়া এতিয়াও ৰহস্যৰ মাজতে আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰ্যালোচনা বৈঠক। কেইবাগৰাকীও কেন্দ্ৰীয় মন্ত্ৰীৰে বৈঠকত মিলিত হয় প্ৰধানমন্ত্ৰীগৰাকী। বৈঠকত বিভাগীয় কাম কাজৰ পৰ্যালোচনা কৰে প্ৰধানমন্ত্ৰী মোদীয়ে। বৈঠকত প্ৰধানমন্ত্ৰী মোদীৰ লগতে উপস্থিত থাকে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা। এই বৈঠকত কোভিডৰ শেহতীয়া পৰিস্থিতিৰ লগতে কেইবাখনো আঁচনি সন্দৰ্ভত আলোচনা কৰা হয়। বৃহস্পতিবাৰেও 7 গৰাকী কেন্দ্ৰীয় মন্ত্ৰীৰ সৈতে বৈঠকত মিলিত হৈছিল প্ৰধানমন্ত্ৰীগৰাকী। ইপিনে মোদী কেবিনেটত শীঘ্ৰে কিছু সালসলনি হোৱাৰো সম্ভাৱনা দেখা গৈছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰ্যালোচনা বৈঠকৰ খবৰ আমি জনাইছোঁ। কেইবাগৰাকীও কেন্দ্ৰীয় মন্ত্ৰীৰে বৈঠকত মিলিত হয় প্ৰধানমন্ত্ৰীগৰাকী।
এই বৈঠকত বিভাগীয় কামকাজৰ পৰ্যালোচনা কৰে দেশৰ প্ৰধানমন্ত্ৰীয়ে বৈঠকত প্ৰধানমন্ত্ৰী মোদীৰ লগতে উপস্থিত থাকে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা বৈঠকত কোভিডৰ শেহতীয়া পৰিস্থিতিৰ লগতে কেইবাখনো আঁচনি সন্দৰ্ভত আলোচনা কৰা হয় বৃহস্পতিবাৰেও সাতগৰাকী কেন্দ্ৰীয় মন্ত্ৰীৰ সৈতে বৈঠকত মিলিত হৈছিল প্ৰধানমন্ত্ৰীগৰাকী একত্ৰিছ ডিচেম্বৰ 2020ৰ আগত মাইক্ৰ' ফাইনেন্সৰ ঋণ লোৱাসকলে পাব সকাহ কিন্তু বছৰি 1,00,000 টকাৰ ওপৰত উপাৰ্জন কৰা পৰিয়ালৰ মাফ নহয় মাইক্ৰ' ফাইনেন্সৰ ঋণ আজি এক সংবাদমেলত কালি এক সংবাদমেলত এই কথা ঘোষণা কৰে মন্ত্ৰী অশোক সিংহালে কোনো লোকৰ ঋণৰ এন পি এ হৈ গৈছে তেন্তে তেনেলোকৰ ঋণ পৰিশোধ কৰা নহয় ঋণ লোৱা পৰিয়ালে কৰ পৰিশোধ কৰিলেও নাপায় ৰেহাই চাৰিচকীয়া বাহন থকা লোকো এই আঁচনিৰ অধীনলৈ নাহিব কেৱল দুখীয়া লোকৰ সহায়ৰ বাবে চৰকাৰে মাফ কৰিব মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰাজ্যত 26,00,000 মহিলাই মাইক্ৰ' ফাইনেন্সৰ ঋণ লৈছে বুলি জানিবলৈ দি মন্ত্ৰীজনে কয় যে এতিয়াও বাকী আছে হিচাপ নিকাচ আনহাতে আৰ বি আইৰ নিয়ম নমনাসকলৰ বিৰুদ্ধেও চৰকাৰে ল'ব ব্যৱস্থা উল্লেখযোগ্য যে নিৰ্বাচনৰ পূৰ্বে মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিয়া হ'ব বুলি ঘোষণা কৰিছিল বিজেপিয়ে এই প্ৰতিশ্ৰুতি পূৰণৰ বাবে মুখ্যমন্ত্ৰীয়ে মন্ত্ৰী অশোক সিংঘালৰ অধ্যক্ষতাত গঠন কৰি দিছিল এখন কমিটি 31 ডিচেম্বৰ 2020 চনৰ আগত যিসকলে লোন লৈছিলে তেখেতসকলে মাননীয় মুখ্যমন্ত্ৰীয়ে যিটো কমিটি গঠন কৰি দিলে তাৰ আওতাত আহিব 31 ডিচেম্বৰ 2020 চনৰ আগত যদি এন পি এ হৈ গৈছে সেই লোনটো এই কমিটিৰ কনচিডাৰেশ্যনত নাহিব লগতে যিটো ফেমিলিৰ ইনকাম ক্ৰাইটেৰিয়া আৰ বি আইৰ ক্ৰাইটেৰিয়াত নপৰে ইনকাম যদি 1,00,000তকৈ বেছি আছে সেই ফেমিলিবোৰ কনচিডাৰ কৰা নহ'ব যিটো ফেমিলি ইনকাম টেক্স পে'মেণ্ট কৰি আছে ফেমিলিৰ যিকোনো সদস্যই ইনকাম টেক্স পে'মেণ্ট কৰি আছে তেখেতসকলকো এই স্কীমৰ ৰিলিফ স্কীমৰ বাহিৰত ৰখা হ'ব যিটো ফেমিলিত এজনৰো অধিক লোন লোৱা মানুহ আছে তেখেতসকলকো এই স্কীমৰ বাহিৰত ৰখা হ'ব আৰু লগতে আমাৰ যিটো ষ্টেণ্ডাৰ্ড প্ৰেক্টিচ আছে চাৰিচকীয়া বাহন যদি থাকে তেতিয়াও এই পৰিয়ালটোৱে এই স্কীমৰ আওতাত বাহিৰত থাকিব এই স্কীমটো হ'ল দুখীয়া মহিলাক সকাহ দিবৰ কাৰণে কোনোবাই 5,000 টকা লৈছিলে কোনোবাই 10,000 টকা লৈছিলে কোনোবাই 12,000 টকা লৈছিলে পইচাটো ঘূৰাই দিব নোৱাৰে ঋণ হৈ গৈ গৈ আছে এতিয়া কেপিংটো কি হ'ব 50,000ৰো হ'ব পাৰে 1,00,000 হ'ব পাৰে তাৰ মাজতো হ'ব পাৰে চ' কেপিঙক লৈ কোনো সিদ্ধান্ত হোৱা নাই কিন্তু কেপিং এটা থাকিব গোটেই কথাটো যে ব্লেংকেট নহ'ব সেই কথাটো আমি চবে জনা উচিত আৰ বি আইৰ আৰু এটা নৰ্মছ আছে যে মূল ধন যিটো লোৱা গ'ল তাতকৈ সুদ বেছি হ'ব নোৱাৰে দি ইণ্টাৰেষ্ট কেনট বি মোৰ দেন প্ৰিন্সিপল 12,500 কোটি টকা টোটেল লোন আউটষ্টেণ্ডিং আছে আৰু এই ডাটা দিয়াৰ পিছতো এইটো যোৱাকালি আমাক মিটিঙত ডাটা দিলে ইয়াৰ পিছতো আমি কৈছোঁ যে এইটো ফাৰ্ডাৰ বাইফ্ৰেট কৰক বিদ্যুৎ চুৰিকাণ্ডত জড়িত আছে স্বয়ং বিভাগীয় বিষয়া মাহে 1,00,000 টকাৰ বিদ্যুৎ চুৰিৰ আঁৰত জড়িত থকা চক্ৰটোৰ এজন শীৰ্ষ বিষয়াক নিলম্বিত কৰিছে শক্তি বিভাগে চি জি এম পৰ্যায়ৰ এজন বিষয়াক নিলম্বন কৰাৰ লগতে আন এজন মহাপ্ৰবন্ধকক অব্যাহতি দিছে চাকৰিৰ পৰা আজি এক সংবাদমেলত এই বিস্ফোৰক তথ্য প্ৰকাশ কৰিছে শক্তিমন্ত্ৰী বিমল বৰাই একাংশ কৰ্মচাৰীয়ে গাফিলতি কৰাৰ অভিযোগ খোদ শক্তিমন্ত্ৰীগৰাকীৰ কালি এই সংবাদমেল দিছিল তেওঁ আৰু কালি সংবাদমেলতে এইখিনি কথা উল্লেখ কৰিছে বিদ্যুৎ চুৰি কাৰ্যত জড়িত আছে স্বয়ং বিভাগীয় বিষয়া মাহে 1,00,000 টকাৰ বিদ্যুৎ চুৰিৰ আঁৰত জড়িত থকা চক্ৰটোৰ এজন শীৰ্ষ বিষয়াক নিলম্বিত কৰিছে শক্তি বিভাগে চি জি এম পৰ্যায়ৰ এজন বিষয়াক নিলম্বন কৰাৰ লগতে আন এজন মহাপ্ৰবন্ধকক অব্যাহতি দিছে চাকৰিৰ পৰা এক সংবাদমেলত কালি এই বিস্ফোৰক তথ্য প্ৰকাশ কৰিছে শক্তিমন্ত্ৰী বিমল বৰাই এই বিদ্যুৎ বিভাগৰ কিছু লোক আছে সংখ্যা খুব কম 0.something% হ'ব তো এই সকলোকে কিন্তু এই কোম্পানীটোৱে যেনেধৰণে জনসাধাৰণক বিদ্যুৎ যোগান ধৰাৰ ক্ষেত্ৰত তেখেতসকলৰ দায়িত্ব পালন কৰিব লাগে সেইসকল লোক কিন্তু তাৰ পৰা আঁতৰি থাকি কিছু লোকৰ লগত জড়িত হৈ থাকে তাৰ প্ৰমাণ আমি যোৱা দুদিনৰ আগত আমি হাতে লোটে পাইছোঁ দুটাকৈ কোম্পানী চিভ এলয়ড কোম্পানী জয়ছৱাল এলয়ড কোম্পানী তেওঁলোকে
বিদ্যুৎ চুরি কার্যত লিপ্ত হয়েছিল আর আমার বিষয়া কর্মচারী সকলে যে আমার স্কোয়াড ওয়ান আর স্কোয়াড টুয়ে অভিযান চলায় তেওঁলোকক হাতে লুটে ধরা পেলালে। এটা ইলেভেন কে ভি লাইন গৈ আছে, 33 কে ভি একটা লাইন গৈ আছে, উপরত সিটি পিটি আপনার সংযোগ তাত সংস্থাপন করা আছে। সেই উপরেদি যেটা ইমান হাই পাওয়ার ভোল্টেজ যেটা সাপ্লাই হয়ে থাকে সেই সিটি পিটি নমাই তলত ফরেন সার্কিট লগাই বাইপাস করে পাওয়ার লৈ গৈছে আর মিটারত যে রিডিং হব লাগে সেই রিডিংটো কম দেখায়। যদি বিদ্যুৎ বিভাগৰ কর্মচারী তাতে জড়িত না থাকে তেতিয়াহলে সেই সিটি পিটি তললে ইমান হাই পাওয়ার ভোল্টেজ সাপ্লাই থাকা অবস্থা কেনেকে নমাব, এই কথাবিলাক ওলাইছে যোৱা দিনবিলাকত। এই ফিল পিরেস বিদ্যুৎ চুরি সংক্রান্তীয় কিছু গোচর আসলে তাত বিভিন্ন ধরনের অভিযোগ আসলে বিভাগের কেবাজনো বিষয়া কর্মচারীর উপর ইতিমধ্যে তেখেতসকলৰ কারণে চৌকজ জারি করা হয়েছে। এজন সিজিএম পর্যায়ের বিষয়াক যাকালি বিভাগের তরফের সাসপেন্ড করা হয়েছে আর এজনক এজন মুখ্য প্রবন্ধকক আমি যাকালি চাকরিরপর আমি অব্যাহতি দিছো। গতি আগন্তুক দিনবিলাকত আর কঠোরভাবে এই বিদ্যুৎ গোটেই বিভাগটুক শক্তিশালী করবর কারণে আমি সকলের প্রচেষ্টার আমি আগবাড়িম। মোর আহ্বান আছে যখন লোকে যদি কাম করার ইচ্ছা নাই তেখেতসকল পিছুয়াই হোক, তেখেতসকল পিছুয়াই হোক আর যখন কাম করার ইচ্ছারে যা দিনবিলাকত কাম করে আছে। মই কৈছো পুনৰ যে বিদ্যুৎ বিভাগের 99% লোকে ভাল কাম করে আছে, মাত্র কেই শতাংশ এক শতাংশ লোকে এই গোটেই পরিবেশটি বিনষ্ট করে আছে। গতি মই সেই এক শতাংশ লোকক আহ্বান জানাইছো আপনাদের পরিবেশ বিনষ্ট নকৰিব, আপনার কাম করা যদি ইচ্ছা নাই আপনাদের পিছত থাকক, কাম করার ইচ্ছা থাকা সকলক আগুয়াই যাওক। আর সেই কারণে কাম করার ইচ্ছা থাকা লোকসকলে সেই কারণে যা পরহি স্পটত হাতে লুটে বিদ্যুৎ চুরি কার্য ধরা পেলাবর কারণে সক্ষম হয়েছে। শোণিতপুরের চেঙেলিমারীত ভুয়া চিকিৎসক আটক হয়েছে। ধৃত ভুয়া চিকিৎসকজন জিতেন্দ্র বসুমতারী এখন ফার্মাসীত চিকিৎসার নামত পাতিছিল বেহা, অবৈধ চিকিৎসালয় খুলে চলাইছিল চিকিৎসা, দহন বিছনাযুক্ত হসপিটেল খুলিছিল ভুয়া চিকিৎসকজনে। চক্র বিষয়ের উপস্থিতিত আরক্ষী অভিযান চলায় চারিদুয়ার আরক্ষী সিল করে অবৈধ চিকিৎসালয়। শোণিতপুরের খবর আমি জানাইছো চেঙেলিমারীত ভুয়া চিকিৎসক আটক হয়েছে। ধৃত ভুয়া চিকিৎসকজন জিতেন্দ্র বসুমতারী এখন ফার্মাসীত চিকিৎসার নামত বেহা পাতিছিল, অবৈধ চিকিৎসালয় খুলে চলাইছিল চিকিৎসা, দহন বিছনাযুক্ত হসপিটেল খুলিছিল ভুয়া চিকিৎসকজনে। ঘটনাটো মানে আমি কালি একটা খবর পালো যে ইয়াতে চেঙেলিমারী আমার চারিদুয়ার রাজস্বর আন্ডারত চেঙেলিমারীত এনেকে ব্যক্তি এজনে এনেকে নিজাববীয়াক এখন মানে সৰু সুৰা হসপিটেল বুলিয়ে কব লাগিব হসপিটেল এখন খুলি পেনে চিকিৎসা প্রদান করে আছে। আমি সেই তথ্য গম পাই পেনে আজি ৰাতিপুৱা আমি আরক্ষী আর চিকিৎসা আমার বিভাগের যিখিনি বিষয়বাবে আছে আমি সকলো আহিলো। আহি পেনে ইয়াত দেখিলো যে মানে মানুষজন জিতেন্দ্র বসুমতারী তেওঁৰ হাতত কোনো সঠিক মানে নথিপত্র নাই, নথিপত্র নোহাকে এনেকে নিজাববীয়াকে এইখানে কাম করে আছে গাঁৱৰ এরিয়াত। এটা তদন্ত হব, তদন্তর পিছত আমি যাব লাগে এতালে তো আমি সিমানখিনি গম পাইছো। মহামারী করোনার সংহার আরম্ভ হওয়ার পিছত প্রথমবারলৈ অনুষ্ঠিত হয়েছে G7 বৈঠক। মানব জাতিক এই সংকটের উদ্ধারের সমাধান সূত্র বিচারি মুখামুখিক আলোচনাত মিলিত হব G7 রাষ্ট্রের নেতৃত্ব। ইংল্যান্ডের সাগরের তীরত দুদিনিয়াক অনুষ্ঠিত হব এই বৈঠক। বৈঠকত আমেরিকা, ইংল্যান্ড, জাপান, ফ্রান্স, জার্মানি, ইটালি আর কানাডার নেতৃত্ব অংশগ্রহণ করব। মূলত করোনা প্রতিরোধের সম্পর্কে আলোচনা হব এই বৈঠকত। ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদীয় ভার্চুয়ালি অংশ লব G7 বৈঠকত। G7 বৈঠকের আয়োজক ইংল্যান্ডে ভারতের অস্ট্রেলিয়া, দক্ষিণ কোরিয়া আর দক্ষিণ আফ্রিকাক এইবারের বৈঠকলৈ আমন্ত্রণ জানাইছিল। কিন্তু দেশত চলি থাকা করোনার পরিস্থিতির বাবে প্রধানমন্ত্রী মোদিয়ে ইংল্যান্ড ভ্রমণ নকরে বলে এমাহ পূর্বে স্পষ্ট করে দিয়েছিল বৈদেশিক পরিক্রমা মন্ত্রালয়ে। সেই ভিডিও কনফারেন্সিংয়ের যোগেদি G7 বৈঠকত অংশ লব নরেন্দ্র মোদিয়ে।
হুজাইত ভয়ঙ্কর ভূমিস্খলনের খবর। 27 নম্বর রাষ্ট্রীয় ঘাইপথত খহিল পাহাড়ের মাটি। লামডিং লঙ্কা সংযোগী ঘাইপথত এই ভূমিস্খলনের ঘটনা সংঘটিত হয়। ঘাইপথত পাহাড়ের মাটি খহি পড়াত ব্যাহত হয় যাতায়াত। ঘটনাস্থলীত উপস্থিত বিধায়ক শিবু মিশ্র, বিভাগীয় কর্তৃপক্ষরে বুজ লয় ভূমিস্খলনের তৎপরতার পথ মুকলির ব্যবস্থা পথ নির্মাণকারী সংস্থার। হুজাইর খবর আমি জানাইছো, কিছু দৃশ্য দেখুৱাইছো। এই ভয়ঙ্কর ভূমিস্খলন সংঘটিত হয়েছে তাত। 27 নম্বর রাষ্ট্রীয় ঘাইপথত পাহাড়ের মাটি খহি পড়িল। লামডিং লঙ্কা সংযোগী ঘাইপথত এই ভূমিস্খলন সংঘটিত হয়। ঘাইপথত পাহাড়ের মাটি খহি পড়াত ব্যাহত হয়ে পড়ে যাতায়াত। ঘটনাস্থলীত উপস্থিত হয় বিধায়ক শিবু মিশ্র আর বিভাগীয় কর্তৃপক্ষরে এই ভূমিস্খলনের বুজ লয়। এইটো ন্যাশনাল হাইওয়ে NH-54 হয় আর এইখানে ঠাই হয়েছে এস টার্নিং। জাস্ট এরাউন্ড 12 কিলোমিটার পিছতে আমার লামডিং সোমায়। ইয়াতে NHAI-ৰ কন্ট্রাক্টর হতে সয়েল এঙ্কারিং করেছিল, কারণ আগতো বহুত ল্যান্ডস্লাইড হয়েছিল। গতি ইয়াত সয়েল এঙ্কারিং করে রেইনফোর্সমেন্ট জিও টেক্সটাইল ব্যাগ এইবিল দিয়ে মানে সয়েলটুক স্টেবিলাইজ করেছিল। কিন্তু অল্প আগতে ল্যান্ডস্লাইড হয়েছে, যত দেখা যাব আপনি সয়েল এঙ্কারিং করা বোল্টবিল ওলাই আহিছে, স্টেবিলিটি লস্ট হয়েছে। জাস্ট মই ক্রস করে আসলো রোডেদি, তেতিয়া মোর জাস্ট অপোজিটে এই বস্তুটো হয়েছে। গতি সিটুয়েশন আরো ভয়াবহ হব পারে, কারণ ইয়াত বহুত ক্র্যাক দেখা গৈছে। ইউ ক্যান সি দ্য লটস অফ ক্র্যাক হেয়ার। এন্ড এতিয়া কর্তৃপক্ষতে যিমান সোনকালে পারা যায় স্টেবল করে মানে বস্তুবিলাক ক্লিয়ার করব পারিলে ভাল হয়। নেত্রকৃত্রিন আর ফেডারেল ব্যাংকর ভ্যাকসিন সজাগতা অভিযান সঞ্জীবনী এ শট অফ লাইফ। এই সজাগতা অভিযানের যোগেদি দেশবাসীক কোভিডর ভ্যাকসিন লোবলে আহ্বান জানা হয়েছে। সকলকে ভ্যাকসিন লওয়ার অনুপ্রাণিত করার প্রস্তুত করা হয়েছে সঞ্জীবনী অভিযানের সঙ্গীত। এই মহামারীর শীঘ্রে অন্ত পড়ার কামনায় আগবাইছো সঞ্জীবনী অভিযানের এই সঙ্গীত। সংখ্যালঘু লোকের জনসংখ্যা নিয়ন্ত্রণ সন্দর্ভত মুখ্যমন্ত্রী করা মন্তব্যক লৈ দেশজুড়ি প্রতিক্রিয়া। সর্বভারতীয় তুলনাত অসমত জনসংখ্যা বৃদ্ধির হার কম বলে তথ্য দিলে সংখ্যালঘু নেতা আসাউদ্দিন ওয়েসিয়ে। AIUDFAও বিরোধিতা করলে মুখ্যমন্ত্রীর এই মন্তব্যর কোনে কি কি কলে শুনাইছো। We want to work with the minority Muslim community to reduce population burden. ইসলাম ধর্মী লোকর মাজত জনসংখ্যা বৃদ্ধির হার অধিক বলি মুখ্যমন্ত্রী করা মন্তব্যর তীব্র বিরোধিতা AIUDFAর। মুখ্যমন্ত্রীর মন্তব্যক রাজনৈতিক উদ্দেশ্য প্রণোদিত আখ্যা মানকাছৰৰ বিধায়ক আমিনুল ইসলামৰ। দেশৰ আন রাজ্যৰ সৈতে অসমৰ জনসংখ্যা বৃদ্ধির হার কম বলি কৈ বিধায়কগৰাকীয়ে অগ্রাহ্য করলে মুখ্যমন্ত্রীর ভাষ্য। আজি অসমৰ জনসংখ্যা বৃদ্ধির হার কিন্তু সর্বভারতীয় হারতকে কম, আর সর্বভারতীয় হারের যদি আমি লক্ষ্য রাখো যে অসমতকে বাকি বহু স্টেট আছে যার জনসংখ্যার বৃদ্ধির হার বেশি, সেইবিল রাজ্যত কিন্তু তাত ইমিগ্রেন্ট মুসলিম মানুষ নাই। আর অসমতো আমি লক্ষ্য করো SC ST বা বহুত জাতি জনগোষ্ঠী আছে যার জনসংখ্যার বৃদ্ধির হার মুসলমানতকে বেশি। যে মন্তব্য করেছে এই মন্তব্যক আমি প্রথমেই আমি ভাল পোৱা নাই। কোনোবা একটা জাতি বা কোনোবা একটা জনগোষ্ঠীক টার্গেট করে এই মন্তব্য আছে। এই মন্তব্যটো রাজনৈতিক উদ্দেশ্য প্রণোদিত হিসাবে আমার বিবেচিত হয়েছে। মুখ্যমন্ত্রীর মন্তব্যক হিন্দুত্ববাদী ধারণার পুষ্ট বলে অভিহিত করেছে হায়দরাবাদের সাংসদ আসাউদ্দিন ওয়েসিয়ে। হিমন্ত বিশ্ব শর্মাক ট্যাগ করা টুইটত ওয়েসিয়ে দিলে জনসংখ্যা বৃদ্ধির হারের তথ্য। ভারতত জনসংখ্যা বৃদ্ধির হার 2.2, বিপরীতে অসমর হার 2.1। এই তথ্যরে অসমত জনসংখ্যা বৃদ্ধির হারক লৈ উদ্বিগ্নতা প্রকাশ করা মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মন্তব্যক ভিত্তিহীন বুলিলে আসাউদ্দিন ওয়েসিয়ে। সমাজ বিজ্ঞানের উদ্ধৃতিতে জনসংখ্যা বৃদ্ধির কারণ ব্যাখ্যা মানকাছৰৰ বিধায়ক আমিনুল ইসলামর। বংশানুক্রমে নিজের পরিয়ালের সদস্য সংখ্যার বিবরণ দি শিক্ষার মান উন্নত করার লগতে স্বাস্থ্যখণ্ডত গুরুত্ব দিয়ার আহ্বান বিধায়ক আমিনুল ইসলামর। আর আমি যে দেখি যে সামাজিক যে হস্তন্ত্রের অভাব সেইবিলাকৰ কারণে জনসংখ্যার বৃদ্ধি হয়, সোশ্যাল সায়েন্টিস্টবিলাকৰ কথা। তো আজি মুখ্যমন্ত্রী হিসাবে
তেখেতৰ ৰাজ্যৰ কোনোবা জনগোষ্ঠী যদি এনেকুৱা হৈছে, কোনোবা চৰঞ্চল পৰ্বতাঞ্চল যদি এনেকুৱা হৈছে, তেখেতে দায়িত্ব লওক আৰু কেনেকৈ এইটো সমাধান কৰিব পাৰে, কেনেকৈ ফেচ কৰিব তাৰ ব্যৱস্থা কৰা হওক। কিন্তু আমি দেখিছোঁ সেইটো নকৰাকে তেখেতে দায়হৰ দায়িত্বশীল এজন ব্যক্তিয়ে দায়হৰদান মন্তব্য কৰিলে কোনোবা জনগোষ্ঠী আঘাত আনিব পাৰে, এই কথাটো মন্ত্ৰ কৰোঁ। বিগত পাঁচ বছৰত ইছলামধৰ্মী লোকৰ মাজত জনসংখ্যা বৃদ্ধিৰ হাৰ যথেষ্ট কম হোৱা বুলি দাবী কৰিছে আমচুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰে। শিক্ষাৰ প্ৰসাৰ আৰু স্বাস্থ্য সচেতনতা বঢ়াৰ বাবেই জনসংখ্যা বৃদ্ধিৰ হাৰ নিয়ন্ত্ৰণলৈ অহা বুলিও দাবী কৰিছে আমচুৰ সভাপতিগৰাকীয়ে। যে সাক্ষৰতাৰ হাৰ অতি কম, শিক্ষাৰ ক্ষেত্ৰত অতিকে পিছপৰা, কাৰণ বিগত দিনৰ যিবিলাক চৰকাৰ আহিছিল সংখ্যালঘু অঞ্চলবিলাকৰ শিক্ষাৰ ক্ষেত্ৰত যিখিনি গুৰুত্ব প্ৰদান কৰিব লাগিছিল সেইখিনি কৰা নাই। আজি সংখ্যালঘু অধ্যুষিত অঞ্চলবিলাকত আজি স্কুল নাই, স্কুলত শিক্ষক নাই, কলেজ নাই। তাৰ কাৰণে মই ভাবোঁ যে সংখ্যালঘুসকলক দিনক দিনে পিছ পৰি আছে। বা সংখ্যালঘু অধ্যুষিত অঞ্চলত যে জনসংখ্যা বৃদ্ধিৰ কথা কৈছে, আমি কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি আন্তৰিকতাৰে সঁচাকৈ সংখ্যালঘুসকলৰ উন্নয়নৰ কাৰণে কৈছে তাত আমাৰ সহযোগিতা থাকিব। কিন্তু আজি বিগত পাঁচ বছৰত আমি দেখিছোঁ, লাষ্ট ফাইভ ইয়াৰ্ছত কিন্তু সংখ্যালঘু অঞ্চলবিলাকৰ জনসংখ্যা নিয়ন্ত্ৰণৰ কাৰণে আপ্ৰাণ সংখ্যালঘু সংগঠন, সংখ্যালঘু বুদ্ধিজীৱী, সংখ্যালঘু মানুহখিনি কিন্তু চেষ্টা অব্যাহত ৰাখিছে আৰু এইটো কিন্তু প্ৰায় নিয়ন্ত্ৰণাধীন হৈ আহি আছে। কাৰ্যতঃ বৃহস্পতিবাৰে চৰকাৰৰ এমহীয়া কাৰ্যকালৰ সমাপ্তিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনসংখ্যা বৃদ্ধি সম্পৰ্কে কৰা মন্তব্যই এতিয়া দেশজুৰি সৃষ্টি কৰিছে তুমুল প্ৰতিক্ৰিয়াৰ। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা আৰু আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু বাতৰি দেখিলে সময় বাণিজ্যিক বিৰতিৰ। সমষ্টিটো বহু অঞ্চল এতিয়া কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। কণ্টেইনমেণ্ট জ'ন কোভিড আক্ৰান্ত হৈ মৃত্যু হোৱা পৰিয়ালসমূহৰ লগতে বিভিন্ন ৰোগত আক্ৰান্ত হৈ থকা লোকসকলৰ কাষত উপস্থিত হয় প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকা। সমষ্টিবাসী ৰাইজক সজাগ আৰু সাৱধানে থাকিবলৈ আহ্বান জনোৱাৰ লগতে ভেকচিন ল'বলৈও আহ্বান জনায় প্ৰাক্তন বিধায়িকাগৰাকীয়ে। অধিক জনাব সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়াই। সমগ্ৰ ৰাজ্যজুৰি কোভিড মহামাৰীয়ে এক ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিছে। সেই যি কোভিডৰ ভয়াৱহ পৰিস্থিতি, সেই পৰিস্থিতিৰ পৰা বিভিন্নজনে বিভিন্নজনক ইতিমধ্যে সহায়ৰ হাত আগবঢ়াইছে। সহিদবান ব্যক্তিসকল ওলাই আহিছে, কোভিডত আক্ৰান্ত ব্যক্তিসকল বা কণ্টেইনমেণ্ট জ'নত থকা ব্যক্তিসকলৰ সহায়ৰ হাত আগবঢ়াইছে। ইতিমধ্যে বৰ্তৰবা সমষ্টিৰ প্ৰাক্তন বিধায়িকা আঙুৰলতা ডেকাই নিজৰ সমষ্টিত যি কোভিড আক্ৰান্ত ব্যক্তি হওক বা কণ্টেইনমেণ্ট জ'নত থকা ব্যক্তিসকলৰ ওচৰ চাপিছে, তেওঁলোকক পাৰ্যমানে সহায়ৰ হাত আগবঢ়াইছে। মোৰ লগত বৰ্তমান প্ৰাক্তন বিধায়িকাগৰাকী উপস্থিত আছে বৰ্তৰবা সমষ্টিত। মই তেওঁৰ লগত পোনে পোনে কথা পাতিব পাৰিছিম। আচলতে যি পৰিৱেশ বৰ্তমান সমগ্ৰ ৰাজ্যজুৰি সৃষ্টি হৈছে এক অতিমাৰী ভয়াৱহ পৰিস্থিতি, কি ক'ব আচলতে? চাওক, যোৱা বছৰৰ পৰা এতিয়ালৈকে আমি সমগ্ৰ বিশ্বই, আমাৰ সমগ্ৰ সমাজবিলাকে কৰোণা মহামাৰীৰ লগত যুঁজি আছে। আৰু যোৱা বছৰ আমাৰ অভিজ্ঞতা হৈছিল, ওলাবলৈ ভয় লাগিছিল, কিন্তু লাহে লাহে গম পালোঁ যে নাই, আমি জনপ্ৰতিনিধি যিহেতু ৰাইজৰ কাৰণে ওলাবই লাগিব। গতিকে মই ঘৰত শিশু থকাৰ পিছতো ওলাই আহিছিলোঁ যাতে কণ্টেইনমেণ্ট জ'নত থকা লোকসকলে যাতে অসুবিধাৰ সন্মুখীন নহয়। আৰু এইবাৰো আমাৰ দেখা গৈছে যে আমাৰ গাঁও অঞ্চলত, যদিও বা আমাৰ যোৱা বছৰৰ তুলনাত এইবাৰ বহুত কম জেগাত হৈছে, তথাপিতো ৰাইজৰ ওচৰত থিয় হৈছোঁ। কাৰণ ৰাইজে যাতে কোনো কাৰণে অনুভৱ নকৰে যে আমাৰ সমষ্টিত কোনো ধৰণৰ কোনো এজন প্ৰতিনিধি নাই। গতিকে আজি হয়তো প্ৰত্যক্ষভাৱে চৰকাৰৰ লগত থাকিব পৰাকৈ আমাৰ হয়তো সমষ্টিৰ জনগাঁথনিৰ কাৰণে নাহিল, কিন্তু এই যিসকল ৰাইজ আছে, ৰাইজসকলে এটাই কথা মোলৈ মেছেজ দি আছে, ফোন কৰিছে যে বাইদেউ আহক, আমাৰ জনপ্ৰতিনিধি ইয়াতে নাইকিয়া হৈ গ'ল। কাৰণ যিহেতু বিৰোধী এগৰাকী জনপ্ৰতিনিধি থাকিব, স্বাভাৱিকতে তেখেতসকলে যিহেতু চৰকাৰৰ লগত প্ৰত্যক্ষ নহয় আহিবও নিবিচাৰে। গতিকে মই মোৰ যিটো সমাজ সেৱাৰ যিটো মনোভাৱ আছিলে বা মই যিখিনি মোৰ দায়িত্বই বা যিধৰণে আশীৰ্বাদ দিছিলে ৰাইজে, গতিকে ৰাইজৰ সেৱাৰ কাৰণে মই যেনেকৈ পাৰোঁ, কণ্টেইনমেণ্ট জ'ন হওক বা আপোনালোকে দেখিছে ইয়াতে অসুস্থ এগৰাকী ব্যক্তি আছে, এইখিনি সময়ত চিকিৎসা গ্ৰহণ কৰিব পৰা নাই, গতিকে যেনেকৈ পাৰোঁ মই সহায় কৰিবলৈ যত্ন কৰিছোঁ। আৰু তাতকৈও ডাঙৰ কথা যে যোৱা বছৰ আমি মাননীয় তেতিয়া আমাৰ স্বাস্থ্যমন্ত্ৰী আছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰদেৱে আহ্বান জনাইছিল অৰ্থ সাহাৰ্যৰ কাৰণে যে যেনেকৈ পাৰে সহায় কৰিব পাৰে। আৰু এইবাৰো আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে খুব সুন্দৰ আহ্বান এটা জনাইছিল ৰাইজলৈ যে কোভিড মানে আমাৰ ভেকচিনটো ক্ৰয় কৰাৰ কাৰণে যোনে যেনেকৈ পাৰে তেওঁলোকে সহায় কৰিব লাগে। আৰু আচৰিত, যোৱা দুটা দিনত মোক ফোন কৰি পেলাই আমাৰ আইসকলে বিশেষকৈ ইনিচিয়েটিভ লৈছে, আত্মসহায়ক গোটবিলাকেই হওক, বিভিন্ন নামঘৰ অনুষ্ঠানবিলাকেই হওক বা ব্যক্তিগতভাৱেই হওক, জ্যেষ্ঠৰ পৰা কনিষ্ঠলৈকে সকলোৱে যোনে যেনেকৈ পাৰে, কোনোবাই 100 টকা 200 টকা, এই যিটো এটা মানৱীয়তা বা দায়বদ্ধতাৰে যিখিনি ৰাইজে আজি এই আহ্বানৰ প্ৰতি সঁহাৰি জনাইছে, মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এনেকুৱা এটা
সমাজ সেৱাৰ কামত নিজকে ইয়াতে জড়িত কৰিব পাৰিছোঁ। গতিকে ধন্য মানিছোঁ আৰু মই আহ্বান জনাইছোঁ যে সকলো প্ৰতিনিধিয়ে নিজৰ নিজৰ ঠাইত থাকি হওক বা নহওক তেওঁ প্ৰতিনিধি, কিন্তু ৰাইজৰ সেৱাত যাতে ব্ৰতী হয়, এই বিপদৰ সময়ত যাতে ৰাইজৰ মাজত থাকে, মই আহ্বান জনাইছোঁ। নগাঁৱৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰালৈ এইবাৰ সন্দেহৰ আঙুলি নুটুৱাবলৈ সকিয়নি সাংসদ দিলীপ শইকীয়াৰ। শেহতীয়াকৈ নগাঁৱৰ বিভিন্ন প্ৰান্তত ড্ৰাগছৰ বিৰুদ্ধে সফল অভিযানৰ পিছতেই ছ'চিয়েল মিডিয়াত বহুলভাৱে চৰ্চিত হৈছে এছ পি আনন্দ মিশ্ৰা। কিন্তু শেহতীয়াকৈ ধুবুৰীৰ ডি এছ পি যতীন দাস ড্ৰাগছ, বালি, শিল আৰু গৰুৰ চিণ্ডিকেটৰ অপৰাধত গ্ৰেপ্তাৰ হোৱাৰ পিছত সেই সময়ৰ ধুবুৰীৰ এছ পি তথা বৰ্তমান নগাঁৱৰ এছ পি আনন্দ মিশ্ৰাৰ ওপৰতো সন্দেহৰ আঙুলি টোৱাইছে বিভিন্ন মহলে। বিশেষকৈ প্ৰাক্তন সাংসদ ৰমেন ডেকা আৰু কামাখ্যা প্ৰসাদ তাচাই আনন্দ মিশ্ৰাৰ ওপৰত কৰা মন্তব্যই ৰাজনৈতিক মহলত বিশেষ চৰ্চা লাভ কৰিছে। ইয়াৰ পিছতেই বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক তথা সাংসদ দিলীপ শইকীয়াই ৰমেন ডেকা আৰু কামাখ্যা প্ৰসাদ তাচাৰ মন্তব্যক সম্পূৰ্ণ ব্যক্তিগত বুলি আখ্যা দি সততাৰ চাৰ্টিফিকেট দিয়ে আনন্দ মিশ্ৰালৈ। মই ভাবোঁ আনন্দ মিশ্ৰ এজন খুব মানে কাবিল অফিচাৰ, গতিকে আনন্দ মিশ্ৰ ডাঙৰীয়াই ধুবুৰীটো ৰাইজে যেতিয়া ভাল পাইছে, কোনোবা এজন দিলীপ শইকীয়াই বেয়া পোৱা, কোনোবা এজন হয়তো আৰু মধুৰ ডেকাই বেয়া পোৱা, সেইটো ইয়াত মানে কাউণ্ট নহয়। ৰাইজে ভাল পোৱাজনক ৰাইজে যেতিয়া স্বীকৃতি দিয়ে, সেইটোহে আচল কথা। ইয়াত কোনো ৰাজনীতি কৰাৰ কাৰণেও স্কোপ নাই। কোনোবাই যদি কৰিব খুজিছে তেওঁকো মই আহ্বান জনাইছোঁ, এনেধৰণৰ কথা বাৰ্তাবিলাক মানে শোভা নাপায় তেওঁলোকৰ মুখত। কাৰণ পুলিচ বিভাগক যেতিয়ালৈকে আমি তেওঁলোকক এম্পাৱাৰ্ড নকৰোঁ, তেওঁলোকৰ হাতত অধিকাৰখিনি নিদিওঁ, তেতিয়ালৈকে এইবিলাক কাম হয়তো কৰা মানুহৰ প্ৰৱণতা থকা মানুহৰ অভাৱ নাই, বেয়া কাম কৰা মানুহৰ প্ৰৱণতা থকা মানুহৰ অভাৱ এই সমাজখনত নাই। গতিকে বহু আছে এনেকুৱা উদাহৰণ, কিন্তু আমি এই কথাবিলাকক লৈ ৰাজনীতি কৰাৰ কোনো দৰকাৰ নাই। আৰু কাকো এই সময়ত যি সময়ত ভাল কাম কৰি আছে, ভাল কাম কৰাটোক তেওঁলোকক সামাজিকভাৱে তেওঁলোকক উৎসাহিত কৰিব লাগে, সেইটো আমাৰ দায়িত্ব, কৰ্তব্য। কিন্তু কাৰোবাক যদি আকৌ মানে বিভিন্ন ধৰণে তেওঁলোকৰ সন্মুখত যদি প্ৰশ্ন চিহ্ন আনো, মই ভাবোঁ এইটোৱে কাৰো উপকাৰ সাধন নকৰে, সমাজৰো উপকাৰ সাধন নকৰে আৰু সেই ব্যক্তিজনৰ উপকাৰ সাধন নকৰে। এইটো এটা মেণ্টেলিটি তেওঁলোকৰ প্ৰকাশিত হয়। সংকটৰ সময়ত সৰ্বসাধাৰণ জনতাৰ ওপৰত মাধমাৰ চৰকাৰৰ আকাশলংঘী মূল্যবৃদ্ধিয়ে সৰ্বসাধাৰণক জুৰুলা কৰাৰ পিছতো নিৰ্বিকাৰ চৰকাৰ প্ৰশাসন। ইপিনে ইন্ধনৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে পুনৰ ৰাজপথত প্ৰতিবাদত নামিল অসম প্ৰদেশ কংগ্ৰেছ কমিটি। সংকটৰ সময়ত জনতাক মাধমাৰ, আকাশলংঘী মূল্যবৃদ্ধিত জুৰুলা সৰ্বসাধাৰণ। গুৱাহাটীত শতকৰ দিশে পেট্ৰলৰ দাম, ৰাজ্যজুৰি কংগ্ৰেছৰ প্ৰতিবাদ, ভূতৰ ওপৰত দানৱ পৰাদি পৰিছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি, কৰোনা লকডাউনে জনজীৱন তছনছ কৰাৰ সময়তে আকাশলংঘী হৈ পৰিছে মূল্যবৃদ্ধি। ইন্ধনৰ পৰা আৰম্ভ কৰি প্ৰতিবিধ অত্যাৱশ্যকীয় সামগ্ৰীৰ বজাৰত এতিয়া জুই চাই দাম। দেশৰ কেইবাখনো মহানগৰত এতিয়া শতকৰ দিশে পেট্ৰলৰ দাম, তাৰ মাজতে মায়ানগৰী মুম্বাইত পেট্ৰলে কোবালে চেঞ্চুৰী। মুম্বাইত প্ৰতি লিটাৰ পেট্ৰলৰ দাম 102 টকা, চেন্নাইত 97 টকা, দিল্লী কলকাতাত 95 টকা আৰু গুৱাহাটী মহানগৰীত 91 টকা অতিক্ৰম কৰিছে পেট্ৰলৰ প্ৰতি লিটাৰৰ মূল্যই। ইফালে মূল্যবৃদ্ধি নিয়ন্ত্ৰণত ব্যৰ্থ চৰকাৰৰ বিৰুদ্ধে ৰাজপথত নামিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটি। গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত কংগ্ৰেছ কৰ্মীসকলে সাব্যস্ত কৰে প্ৰতিবাদী কাৰ্যসূচী। নগাঁৱত মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদত নামিল সাংসদ প্ৰদ্যুৎ বৰদলৈ আৰু বিধায়ক ৰকিবুল হুছেইন আৰু শিৱামণি বৰা। কংগ্ৰেছৰ প্ৰায় 30 গৰাকী নেতা কৰ্মীয়ে নগাঁও মহাবিদ্যালয়ৰ সমীপত সাব্যস্ত কৰিলে প্ৰতিবাদ। স্বাভাৱিকতে মানুহৰ জীৱন, সাধাৰণ মানুহৰ জীৱন চুঙা হৈ পৰিছে, মানুহ অসহায় পৰিছে। তাৰ ওপৰতে কোভিডৰ এই বিভীষিকা আৰু কোভিডৰ বিভীষিকাৰ মাজত এনেধৰণেৰে বিজেপি চৰকাৰে সম্পূৰ্ণভাৱে সাধাৰণ ৰাইজৰ, সাধাৰণ মানুহৰ দুখ দুৰ্দশাক তেওঁলোকে এনেধৰণেৰে অৱজ্ঞা কৰিছে যে আজি মানুহৰ জীৱন যাত্ৰাটো দুৰ্বিহ হৈ উঠিছে। তাৰ প্ৰতিবাদতে আমি এইদৰে কৰিছোঁ। মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক টাৰ্গেট প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ। পেট্ৰলৰ ওপৰত দানা পৰাৰ দৰে একফালে কোভিডৰ সময়ত মানুহৰ উপাৰ্জন নাইকিয়া হৈ গৈছে আৰু একফালে আপোনালোকে দেখিছে যে বিভিন্ন বয় বস্তুৰ দাম
আপোনাৰ আকাশলংঘী হৈছে। পেট্রোল ডিজেলৰ দাম আজিও বাঢ়িছে। আমি এমাহৰ এমাহত কোনো আমাৰ টিপ্পনী নিদিওঁ, কাৰণ এখন চৰকাৰ হ'ল পাঁচ বছৰ এমাহ। খালি মুখ্যমন্ত্ৰীজনে সলনি হৈছে, বাকীটো এই মুখ্যমন্ত্ৰীজনেই আপোনাৰ ছেকেণ্ড ইন কামাণ্ড হৈ আছিলে, বিভিন্ন ধৰণৰ আপোনাৰ দায় দায়িত্বত আছিলে। গতিকে এই চৰকাৰখনে ভালকৈ কাম কৰক, আমি সহযোগিতা কৰিম, কিন্তু আমি ৰাইজৰ পক্ষত থাকিম। ঠায়ে ঠায়ে তেল ডিপুৰ সন্মুখত কংগ্ৰেছ কৰ্মীসকলে প্ৰতিবাদ সাব্যস্ত কৰি উত্তাল কৰি তোলে পৰিৱেশ। মূল্য বৃদ্ধিৰ ৰোধৰ ক্ষেত্ৰত চৰকাৰক শীঘ্ৰে বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী জনাই প্ৰতিবাদকাৰীসকলে। পেট্ৰল আৰু ডিজেলৰ অত্যাধিক মূল্যবৃদ্ধিৰ প্ৰতিবাদস্বৰূপে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নিৰ্দেশত আমি থাওৰা ব্লক কংগ্ৰেছ কমিটি, মহিলা কংগ্ৰেছ কমিটি, যুৱ কংগ্ৰেছ কমিটি আৰু এন এছ ৱাইৰ কৰ্মীসকলৰ সহযোগত আজি এই ডিমৌস্থিত এই তেল ডিপুত আমি প্ৰতিবাদী কাৰ্যসূচী সমাপন কৰিছোঁ। সংকটকালত আকাশলংঘী মূল্য বৃদ্ধিয়ে যথেষ্ট সমস্যাত পেলাইছে সৰ্বসাধাৰণ জনতাক, বিশেষকৈ খাতি খোৱা লোকসকলৰ এতিয়া পানীত হাঁহ নচৰা অৱস্থা। উল্লেখযোগ্য যে নতুন চৰকাৰে মূল্য বৃদ্ধি ৰোধৰ ক্ষেত্ৰত এই পৰ্যন্ত বিশেষ কোনো পদক্ষেপ লোৱা পৰিলক্ষিত হোৱা নাই। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আঠ দিনে সন্ধান নাই নিখোজ আৰক্ষী কনিষ্টেবল ঋতু বৰাৰ। কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ পৰা সন্ধানহীন পুত্ৰক বিচাৰি এতিয়া হাহাকাৰ কৰিছে ঋতুৰ পৰিয়ালে। নিৰুদ্দিষ্ট পুত্ৰক উভতাই আনিবলৈ চৰকাৰক কাতৰ আহ্বান জনাইছে দুৰ্ভগীয়া পিতৃয়ে। মোৰ পুত্ৰক উদ্ধাৰ কৰক। মুখ্যমন্ত্ৰীক নিৰুদ্দিষ্ট আৰক্ষী কনিষ্টেবলৰ পিতৃৰ কাতৰ আহ্বান। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱ আৰু পুলিচ বিভাগৰ মুৰব্বী ভাস্কৰ জ্যোতি মহন্তদেৱ, তেখেতকো মই এইটোৱে অনুৰোধ কৰিব বিচাৰিছোঁ যাতে মোৰ ল'ৰাটো যেনেকৈ কৰ্মৰত হৈ আছিল তেনেধৰণে তাক যেন আমাৰ মাজলৈ ঘূৰাই দিয়ে, বিচাৰি আনি দিয়ে, এইটোৱে মই কামনা কৰিছোঁ। কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ পৰা সন্ধানহীন হোৱা কনিষ্টেবলজনৰ নাম ঋতু বৰা। কৰ্মৰত অৱস্থাত 4 জুনৰ নিশা 2 বজাৰ পৰা 4 বজাৰ ভিতৰত নিখোজ হৈছিল ঋতু বৰা। 3 দিনৰ পাছত হাবিৰ মাজত উদ্ধাৰ হৈছিল ঋতুৰ ছাৰ্ভিচ ৰাইফলটো। সক্ৰিয় অৱস্থাত উদ্ধাৰ হৈছে ইনচাছ ৰাইফলত থকা 20 ৰাউণ্ড গুলি। কিন্তু 8 দিনৰ পিছতো সন্ধান নাই কনিষ্টেবল ঋতু বৰাৰ। ৰাতিপুৱা 2-4 এটা ডিউটি আছিলে, এই ডিউটি থকা সময়ৰ পৰা সি বেৰেগৰ পৰাই নাইকিয়া হৈ গৈছে, কাৰণ বেৰেগৰ সন্মুখতে মানে দৰ্জাৰ সন্মুখতে ডিউটিটো থাকে ৰাতিত, সেইখিনি টাইমৰ পৰা সি নাইকিয়া হৈ গৈছে। সেইটো আমি কালি 3:30 বজাতহে গম পাইছোঁ। লগে লগে মই আৰু এডিচনেল এছ পি আমি আহিছোঁ, আহি পেলাই তদন্ত কৰিছোঁ, এতিয়াও তদন্তকো আজিও কৰি আছোঁ। কৰ্তব্যৰত অৱস্থাত আৰক্ষী কনিষ্টেবল ঋতু বৰা সন্ধানহীন হোৱা কথাটো কৰ্তৃপক্ষই পৰিয়ালক নজনোৱাৰ অভিযোগ ভুক্তভোগী পিতৃৰ। তেওঁলোকৰ 16 বেটেলিয়নৰ কেম্প, তাত গৈ মই খবৰ ল'লোঁ। খবৰ ল'লত ডি এছ পি ছাৰে মোক কিছুমান পথালি পথালি কথা ক'লে যে আমি ঘৰত গৈ কথা ক'ম, খবৰ দিমনে। 6 মাহ পূৰ্বে আইনী বিবাহ কৰোৱা বোৱাৰীয়েকৰ পৰিয়ালৰ পৰা নিৰুদ্দেশৰ খবৰ পাই ঘটনাস্থলীত উপস্থিত হোৱা পিতৃয়ে লাভ কৰিলে তিক্ত অভিজ্ঞতা। শীৰ্ষ বিষয়াৰ ধমক খোৱাৰ পাছত পিতৃয়ে দেখিলে বেৰেকৰ কদৰ্যৰো। তেওঁলোকে থকাৰ পৰিৱেশ অতি বেয়া আৰু তেওঁলোকে কৈছে যে আমি হাবি জংঘল কাটি তেওঁ বিচাৰি ফুৰিছোঁ, কিন্তু হাবি জংঘল কাটি বিচাৰি ফুৰিছোঁ বুলি ক'লে 3 কিলোমিটাৰ জংঘল কাটিছে, গৈ দেখিলোঁ 4 জোপামান কচু কল কাটিয়ে তেওঁলোকে সেইখিনিতে সামৰি থৈ দিছে। কৰ্তব্যৰত অৱস্থাত এজন কনিষ্টেবল সন্ধানহীন হোৱাৰ পাছতো বিভাগীয় কৰ্তৃপক্ষৰ ৰহস্যজনক স্থিতি দেখি ক্ষোভত ফাটি পৰিছে পৰিয়াল। মই বিশেষ নকওঁ, মই এটা কথাই ক'ব বিচাৰোঁ যে যদি এজন আৰক্ষী জোৱান, আৰক্ষী প্ৰশাসনে যদি চকু নিদিয়ে, আমাৰ সাধাৰণ মানুহৰ কাৰণে কি চকু দিব তেওঁলোকে। কিন্তু কিয় এই স্থিতি 6th IRBNৰ কৰ্তৃপক্ষৰ? কনিষ্টেবল ঋতু বৰা নিৰুদ্দেশ হোৱা কথাটো কিয় পৰিয়ালৰ পৰা গাপ দিয়াৰ চেষ্টা কৰিছে কৰ্তৃপক্ষই? 8 দিনৰ পাছতো পুত্ৰৰ সন্ধান নোপোৱা পৰিয়ালে কৰ্তৃপক্ষৰ পৰা সুদুত্তৰ নাপাই সহায় ভিক্ষা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে আৰক্ষী সঞ্চালক প্ৰধানৰ। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱ আৰু পুলিচ বিভাগৰ মুৰব্বী ভাস্কৰ জ্যোতি মহন্তদেৱ,
তেখেতকো মই এইটোৱে অনুৰোধ কৰিব বিচাৰিছোঁ যাতে মোৰ ল'ৰাটো যেনেকৈ কৰ্মৰত হৈ আছিল তেনেধৰণে তাক যেন আমাৰ মাজলৈ ঘূৰাই দিয়ে, বিচাৰি আনি দিয়ে, এইটোৱে মই কামনা কৰিছোঁ। প্ৰশ্ন হয়, দুৰ্গম অঞ্চলত থকা কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ পৰা সন্ধানহীন হোৱা কনিষ্টবল ঋতু বৰাৰ ওলাবনে সন্ধান, নে ৰহস্য হৈ থাকি যাব কৰ্তব্যৰত অৱস্থাত নিখোজ হোৱা আৰক্ষীৰ এই ঘটনা? টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু বাতৰিত পুনৰ সময় বাণিজ্যিক বিৰতিৰ।